আগতে মোৰো বৰা চাউলৰ পিঠাকেইটা বনালে থুপুকা হয় কিন্তু এইটো টেকনিকত বনালে আপোনালোক সকলোৰে তিল পিঠা বহুত মসৃণ আৰু খুব ধুনীয়া হ'ব চাওঁ হকচোন কেনেকৈ বনালোঁ প্ৰথমতে ইয়াত তিলকেইটা ধুই ভালকৈ শুকুৱাই ল'লোঁ তাৰপিছত অকণমান ইয়াত ভাজি লৈছোঁ মচমচীয়া গোন্ধ এটা আহিব আৰু অকণমান চুবাই চালে মচক লাগিব তেতিয়া হৈ যাব সেই তিলখিনি ভাজা এতিয়া মিক্সিত গুড়া কৰি ল'লোঁ আৰু মিঠাটো আপোনাৰ সোৱাদ অনুসৰি দিব অকণমান ইলাচি গুড়া কৰি দিলোঁ ভালকৈ মোহাৰি পেলাই মই ফ্ৰিজতে এনেকৈ বটল এটাত ভৰাই থৈ দিলোঁ যাতে মই সকলো বস্তুতে ইউজ কৰিব পাৰোঁ এতিয়া আহিল ভাল বৰা চাউলৰ পাল এতিয়া খুব ধুনীয়া বৰা চাউল পালোঁ এয়া গোটেই ৰাতিটোত তিয়াই 3-4 ঘণ্টামান টুকি থলোঁ তাৰপিছত মিক্সিৰ সৰু জাৰটোত পিচি এনেকৈ থেপি থৈ দিলোঁ আৰু এটা বাতিত অকণমান উলিয়াই চাওকচোন চাকনিখনেৰে মই কেনেকৈ দীঘলীয়াকৈ দিছোঁ আৰু মাজতে এনেকৈ দি তিল আৰু গুড়ৰ মিশ্ৰণটো আৰু এনেকৈ লাহেকৈ পকাই দিলোঁ খুব সহজতে খুব সুন্দৰকৈ মিহি আৰু দীঘলকৈ পিঠা বনাব পাৰিব চাওক মই 1 কেজি চাউল দি প্ৰায় 60-70খনমান পিঠা বনাব পাৰিছোঁ ঠিক এনেকৈ দিব খুব সহজতে বহুত পিঠা হ'ব এটাও পিঠা মানে নাভাঙে আপোনালোকে খুব ধুনীয়া পিঠা পাব আহক আজি এনেকৈ বনাই চাওঁ